नमस्कार पुष्पांजलि स्केट्स में नतुन भिडियो अपना सकुक पुनः एबार स्वागत और जिस व्यक्ति मोर भिडिओ पुन प्रथम बारे चाहे मोर भिडिओटर जुगे चेनेल स्वागत और बहुत दिन हम अपर मजदूर कौन मैं भिडिओ आगरा ना जीतु लखीमपुर मैं अक आतरत आसो घर पर आतरत आसो गए नतुन ठाई नतुन अकवेश एडजास्ट करें दिगदार से गति के जर कह सर्दी पूरा गा बेहसे मोर सोकार भिडिओ आपलोड करा ना और बर्तमान बड़ बेसि ভাল হোৱা নাই কিন্তু অকণমান ভাল পাইছোঁ সেইটো কাৰণে আজি ভাবিলোঁ ভিডিঅটাকে বনাওঁ আৰু যিহেতু আপোনালোকে জানে যে বহুতে মই স্ক্ৰিন পেইণ্টিংৰ ভিডিঅয়ে মই বেছিকৈ আপলোড কৰোঁ মোৰ চেনেলটোত গতিকে স্ক্ৰিন পেইণ্টিংৰ ভিডিঅ আপলোড কৰিব পৰা কিয় তেনেকৈ কোনো ধৰণৰ মই মেটেৰিয়েল অনা নাই ঘৰৰ পৰা সেইটো কাৰণেও বাৰু ভিডিঅটো আপলোড কৰা নাছিলোঁ বাৰু মই আৰু ভাবিলোঁ আপোনালোকে বহুতখিনি কুৱেশ্যনো কৰি থাকে মোক গতিকে গোটেইখিনি কুৱেশ্যনৰ এনচাৰ মই কমেণ্ট বক্সত দিয়াটো সম্ভৱ নহয় যিহেতুকে গতিকে সকলোবোৰ এনচাৰ যিমানখিনি পাৰোঁ সকলোবোৰ বুলি নকওঁ বাৰু যিমানখিনি পাৰোঁ মই ভিডিঅ' আকাৰতে আপোনালোকৰ ওচৰলৈ লৈ আহিম বুলি ভাবিলোঁ গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব আৰু ভিডিঅ'ত মই কুৱেশ্যন এনচাৰখিনি দিয়াৰ আগতে মোৰ পৰিচয়টো মই দি লৈছোঁ মোৰ নাম হৈছে পুষ্পাঞ্জলি মিলি আৰু মোৰ ঘৰ লখিমপুৰ কদমত যিহেতুকে মোক বহুতে সুধিও থাকে বাৰু তোমাৰ ঘৰ ক'ত বুলি গতিকে মই মোৰ পৰিচয়টো দি দিছোঁ মোৰ ঘৰ লখিমপুৰ কদমত আৰু তাৰ পাছতে আপোনালোকে মোক সুধি থকা এটা খুব এটা কুৱেশ্যন হ'ল ডাঙৰ কুৱেশ্যন মোৰ কাৰণে মই কি পঢ়িলোঁ কি পঢ়ি আছোঁ বা কি কৰি আছোঁ গতিকে ইয়াতে জনাওঁ যে মই মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিলোঁ 2021তে যিহেতু আমি লকডাউনৰ ষ্টুডেণ্ট হয় গতিকে ৰিজাল্টটো অকণমান দেৰি হ'ল বাৰু 2022 বুলি ক'ব পাৰি 21ত পৰীক্ষা দিছিলোঁ আৰু 22ত একচুৱেলি ৰিজাল্টটো পালোঁ তাৰপাছত ৰিজাল্টটো পাই লগে লগে মই এসপ্তাহমানৰ ভিতৰতে মই আমাৰ লখিমপুৰৰে নৰ্থ লখিমপুৰ কলেজ যোনখন এতিয়া ইউনিভাৰ্চিটিলৈ পৰিণত হ'ল সেইখনত মই জইন কৰিলোঁ এজ এ এছিষ্টেণ্ট প্ৰফেচৰ হিচাপে আৰু তাত মই কৰিলোঁ ডেৰ বছৰ আৰু যিহেতু মোৰ যোনটো পষ্টটো মোৰ পাৰ্মানেণ্ট নাছিলে কণ্ট্ৰেকচুৱেল আছিলে আৰু পাৰ্মানেণ্ট হ'বৰ কাৰণে যিহেতু কলেজত পাৰ্মানেণ্ট হ'বৰ কাৰণে আপোনালোকে হয়তো বহুতে জানে তথাপিতো মই কৈ দিছোঁ পি এইচ ডি লাগিব নেট লাগিব তেনেকৈ কৰি পেলাই বহুতখিনি ডিগ্ৰীয়ে লাগে গতিকে মোৰ এইখিনি একোৱে নাই এতিয়া বৰ্তমানলৈকে নেটো নাই পি এইচ ডি তেনেকৈ একোৱে নাই কিন্তু পি এইচ ডি কৰিবৰ কাৰণে আমাৰ যিহেতু মই হোম ছায়েন্সৰ ষ্টুডেণ্ট পি এইচ ডি কৰিবৰ কাৰণে আমাৰ অসমত নোৱাৰে মানে আমাৰ অসমৰ বাহিৰত গ'লেহে পি এইচ ডিটো হ'ব আমাৰ বিভাগত গতিকে বাহিৰত গৈ পেলাই পি এইচ ডি কৰাটো মই মানে এতিয়া বিচৰা নাই পাছত জীৱনটো বহুত পৰি আছে যদি পাছত মনে কয় যে পঢ়া বুলি যদি মনে বিচাৰে মনে ভাবে যে পঢ়িবৰ কাৰণে তেতিয়াহে মই পি এইচ ডিটো কৰিম কিন্তু এতিয়া মই বিচৰা নাই পি এইচ ডিটো কৰিবৰ কাৰণে সেইটো কাৰণে মই বি এডৰ এণ্ট্ৰেঞ্চ দিলোঁ আৰু পাছ কৰিলোঁ আৰু বি এড কৰিবলৈ আহিলোঁ দুবছৰৰ কাৰণে আৰু তাৰপিছত আপোনালোকৰ এটা সুধি থকা একদম খুব এটা ডাঙৰ কুৱেশ্যন মই স্ক্ৰীণ প্ৰিণ্টিং ক'ত শিকিলোঁ একচুৱেলি মই আজি এই ভিডিঅ'টোতে মই সকলোবোৰ আপোনালোকক জনাই দিম মই ক'ত কি কৰিলোঁ কি কৰি আছোঁ সকলোবোৰ জনাই দিম মই যিহেতু আপোনালোকক কৈছোঁ যে হোম ছায়েন্সৰ ষ্টুডেণ্ট হয় মই সেইটো আমাৰ হোম ছায়েন্সত যিহেতু পাঁচটা ব্ৰাঞ্চ আছে হিউমেন ডেভেলপমেণ্ট ফুড এণ্ড নিউট্ৰিশ্যন টেক্সটাইল এক্সটেনশ্যন এডুকেশ্যন তাৰপিছতে ৰিচৰ্চ মেনেজমেণ্ট ইণ্টেৰিয়ৰ সেনেকৈ কৰি পেলাই আছে বহুতখিনি ব্ৰাঞ্চ পাঁচটা ব্ৰাঞ্চ আছে আৰু তাৰে এনেকৈ ভাগো আছে আৰু টেক্সটাইল যিহেতু হোম ছায়েন্সত আছে আৰু টেক্সটাইল বুলি ক'লে আপোনালোকে গম পাইছেই চাগে সাজ পোছাকৰ ওপৰত যোনটো এটা বিষয় আৰু তাতে মই শিকিছিলোঁ স্ক্ৰীণ প্ৰিণ্টিংটো আমাৰ তাত বহুত ধৰণৰ বস্তু শিকায় চিলাই কৰাৰ পৰা আদি কৰি কাটিং নিটিং তাৰপিছত প্ৰিণ্টিং তাৰপিছত তেনেকৈ সেই বহুতখিনি বস্তুৱে শিকায় টেক্সটাইলৰ বিভাগতহে সেইখিনি শিকায় কিন্তু ফুড এণ্ড নিউট্ৰিশ্যন হওক হিউমেন ডেভেলপমেণ্ট তেনেকৈ বেলেগ বেলেগ বিভাগ আছে বহুতখিনি বস্তুৱে শিকায় আৰু আমাৰ ছাবজেক্টটো এনেকুৱা এটা ছাবজেক্ট যোনটো ছাবজেক্ট পঢ়ি পেলাই আপোনাৰ চাকৰি নকৰিলেও মানে আপুনি জীৱনটো ধুনীয়াকৈ চলিব পাৰিম এতিয়া মোৰ ফুল কনফিডেন্স আছে যে মই চাকৰি নকৰিলোঁ যদিও মই ভৱিষ্যতে চৰকাৰী মানে গভৰ্ণমেণ্ট জব নাপাওঁ তথাপিতো মই নিজৰ ভৰিত ধুনীয়াকৈ থিয় দি পেলাই মই চলিব পাৰিম সেইটো কাৰণে মই ছোৱালীৰ কাৰণে এটা বহুত ভাল এটা ছাবজেক্ট হয় কিন্তু বহুতে নেগলেক্টিঙো কৰে বাৰু সেইটোৰ ওপৰত মই হোম ছায়েন্সৰ ওপৰত ফুল ভিডিঅ' এটা আপোনালোকৰ মাজত বাৰু নেক্সট আগবঢ়াম যদি কেতিয়াবা যদি টাইম সুবিধা এনেকৈ মিলি পেলাই আমি ভাবি আছোঁ যদি টাইম সুবিধা মিলে তেতিয়া আপোনালোকৰ মাজত এনেকৈ ভিডিঅ'টো আগবঢ়াম কিন্তু এতিয়া মই অকল যিহেতু মোৰ কুৱেশ্যনখিনিৰ কাৰণে কৈ আছোঁ সেইকাৰণে উত্তৰটো মানে দি আছোঁ সেইটো কাৰণে মই অকল কুৱেশ্যন মোৰ নিজৰ কুৱেশ্যনখিনিৰ ওপৰতে মই ফ'কাছ কৰিম আৰু তাত মাষ্টাৰ ডিগ্ৰী কৰি থাকোঁতেই শিকিছিলোঁ আৰু তাত আমাৰ প্ৰেক্টিকেল হিচাপে অকণমানে এটা ৰুমালত এনেকৈ যিহেতু চেম্পল লগাব লাগে প্ৰেক্টিকেল কপি গতিকে এই ৰুমালত আমাক চেম্পলটো অকল বনাব দিছিলে তাৰপাছতে আমাক বনাব দিছিলে এখন চাদৰো বনাব দিছিলে মেটেৰিয়েলৰ কাৰণে এনেকৈ কিছুমানক দেখুৱাব লাগে কিন্তু আমি মেমক জোৰজবৰদস্ত কৰি পেলাই আমি যিহেতু ভাল পাইছিলোঁ কৰি পেলাই কামটো সেইটো কাৰণে আমি মেখেলাখনো বনাই ল'লোঁ আৰু তেনেকৈ ফাৰ্ষ্ট আমি চাদৰ মেখেলা এযোৰ বনালোঁ আৰু প্ৰেক্টিকেলৰ কাৰণে তাৰপিছত ভাবিলোঁ আমাক সেইখিনি এইটো শিকাবৰ কাৰণে আমাক এজন টিচাৰ আনিছিলে আৰু
তেওঁৰপৰাই সকলোবোৰ শিকিলোঁ, কেনেকৈ কৰে কি সকলোবোৰ। আৰু তেতিয়া ভালকৈ শিকা শিকিছিলোঁ যদিও মানে ইমান পাৰ্ফেক্টলি জনা নাছিলোঁ বস্তুটো। তাৰপিছতে তেওঁক মই সুধিলোঁ যে এইখিনি কৰি পেলাই কি কি কৰিব পাৰে, তেওঁ ক'লে যে কাপোৰত কৰিব পাৰে আৰু ধুলেও কালাৰটো নাযায় তেনেকৈ। আৰু যিহেতু আমি কাপোৰত এযোৰ কৰিলোঁ, গতিকে ভাবিলোঁ কৰা যাওক ময়ো, সেইটো কাৰণে তেনেকৈ ভাবি তেওঁৰপৰা এক্সামটো মাষ্টাৰ ডিগ্ৰী মানে যোনটো আমি শিকিছিলোঁ ছেকেণ্ড ইয়েৰ থাৰ্ড ইয়েৰত শিকিছিলোঁ আমি। আৰু থাৰ্ড ইয়েৰ নহয়, একচুৱেলি থাৰ্ড ছেমত শিকিছিলোঁ, যিহেতু দুটা ইয়েৰে থাকে, থাৰ্ড ছেমত শিকিছিলোঁ। তাৰপিছতে ভাবিলোঁ বিজনেছ বুলি ভবা নাছিলোঁ, একচুৱেলি মই কৰি চাওঁ, বস্তুটো কৰি চাওঁ বুলি ভাবিলোঁ। গতিকে তেওঁৰপৰাই গোটেইখিনি এক্সামটো শেষ কৰাৰ পাছত তেওঁৰপৰাই গোটেইখিনি বস্তু আনিলোঁ। বস্তু আনি পেলাই মই তিনিযোৰ কাপোৰ ল'লোঁ আৰু এই তিনিযোৰ কাপোৰ কৰিলোঁ। আৰু প্ৰথমতে মা আৰু মোৰ বৌ তেনেকৈ কৰি পেলাই কাপোৰখিনি পিন্ধিলে। আৰু যেতিয়া মাহঁতে মানে কাপোৰখিনি পিন্ধিছিলে, তেতিয়া মানে মানুহখিনিয়ে বহুত ভাল পাইছিলে, ইমানেই ভাল পাইছিলে যে মানে তেওঁলোককো লাগে, তেনেকুৱা গাঁৱৰ মানুহখিনি আৰু। প্ৰথমতে যিহেতু মই ঘৰত অকণমানিকৈ মানে হেৰি কৰিছোঁ, তেতিয়ালৈকে মানে মোৰ বিজনেছে কৰিব লাগে মাইণ্ডটো মানে অহা নাই আৰু তেনেকুৱা। তাৰপিছতে আৰু তেতিয়ালৈকে মানে ইউটিউবতো মানে কোনো এনেকৈ দিয়া নাই, মানে অসমৰ বাহিৰৰ মানুহবোৰে হিন্দীত লেংগুৱেজত এনেকৈ মানে ইউজ পেইণ্টিং কেনেকৈ কৰে সকলোবোৰ দেখুৱাইছে। কিন্তু অসমৰ মানুহেও মানে বহুতে জানে, মই কোৱা নাই যে ময়ে ফাৰ্ষ্ট জানো, কিন্তু বহুতে জানে। কিন্তু মানে অপেনলি মানে দিয়া নাছিলে যে কেনেকৈ স্ক্ৰীণ পেইণ্টিংটো কৰে, দিয়া নাছিলে। কিন্তু এটা দুটা ভিডিঅ' ক'ৰবাত থাকিব পাৰে, মই গম নাপাওঁ বাৰু, মোতকৈও আপলোড দিয়া মানে আগতে থাকিব পাৰে, কিন্তু মই মানে দেখা নাছিলোঁ। তাৰপিছতে ভাবিলোঁ কাপোৰখিনি কৰা যাওক, কৰি পেলাই তেনেকৈ। আৰু যেতিয়া মানে কাপোৰখিনি কৰিছিলোঁ, তেতিয়া মানে ইমানেই মোৰ অৰ্ডাৰ আহিছিলে যে মানে গাঁৱৰ পৰা এনেকৈ অৰ্ডাৰ আহিছিলে। তাৰপিছতে মই নিজে কাপোৰখিনি কৰোঁ আৰু ওচৰৰে বা এগৰাকী আৰু বৌ মানে আমাৰ বৌ এগৰাকী কাপোৰখিনি মানে মোৰ কাপোৰখিনি লৈ পেলাই মানে গাঁৱত এনেকৈ দিয়াৰ ব্যৱস্থা কৰিছিলে। আৰু মই কাপোৰখিনি কৰোঁ আৰু তেওঁলোকে মানে অৰ্ডাৰ লয়, তাৰপিছতে তেওঁলোকে আহি পেলাই মোক কৈহি এনেকুৱা এনেকুৱা কাপোৰ লাগে আৰু মই বনাই দিওঁ, আৰু তেওঁলোকে মানে তেনেকৈ মানুহবোৰক দিয়ে, তেনেকুৱা ব্যৱস্থা কৰিছিলোঁ। তাৰপিছতে তেতিয়ালৈকে মানে ছ'চিয়েল মিডিয়াৰ কথাও মোৰ একো মনলৈ অহা নাই আৰু, তেতিয়া ছ'চিয়েল মিডিয়াত যে মানে এনেকৈ আপলোড দিব লাগে কিবা কিবি। আৰু তাৰপিছত তেনেকৈ কৰি গৈ থাকিলোঁ। তাৰপিছতে ইমানে মানে অৰ্ডাৰবোৰ এনেকৈ আহিবলৈ ল'লে। তাৰপিছতে মোক ঘৰ মানুহখিনিয়ে ক'লে আৰু অকণমান এনেকৈ ছ'চিয়েল মিডিয়াও ইউজ কৰিব লাগে, তেতিয়া মানে বেছিকৈ এনেকৈ কাষ্টমাৰ পাবা সেনেকৈ ক'লে আৰু। তাৰপিছতে মই প্ৰথম আপলোড কৰিছিলোঁ মাৰ্কেট প্লেছত, ফেচবুকত থাকে মাৰ্কেট প্লেছত, তাতে মানে আপলোড কৰিছিলোঁ। তেতিয়াও চাইছোঁ মানে কাপোৰ এনেকৈ কোনো দিয়া নাই আৰু, তেতিয়া লকডাউনৰ পৰা লকডাউন চলি থকাৰ কথা, মানে 19 তেনেকুৱা মানৰে কথা। তাৰপিছতে 19-20 তেনেকুৱাৰে কথা আৰু। তাৰপিছত মাৰ্কেট প্লেছত আপলোড দিলোঁ কাপোৰখিনি। তাৰপিছতে ইমানেই তেতিয়া মানে মেছেজ আহিলে, প্ৰথম মানুহখিনিয়ে যিহেতু দেখিছে, এতিয়াহে কাপোৰখিনি বা বস্তুখিনি এভেইলেবল, কিন্তু তেতিয়া মানে ক'ৰবাত ক'ৰবাত হৈছে যদিও মানে বহুত জেগাত হোৱা নাছিলে, বহুত জেগাত গম পোৱা নাছিলে। তাৰপিছত মানুহখিনিয়ে কাপোৰখিনি চাই পেলাই ইমানে ভাল পালে যে তাৰপিছত ইমানেই অৰ্ডাৰ কৰিব পালে যে সপ্তাহতে মানে মোৰ বহুতখিনি কাপোৰ গুচি যায়, মানে 50-60 কাপোৰ এনেকৈ গুচি যায়। কিন্তু এজ এ ষ্টুডেণ্ট হিচাপে ইমানখিনি কাপোৰ এসপ্তাহত কৰাটো মানে একদম মামুলি কথা নহয়, তেতিয়া যিহেতু পঢ়িও আছিলোঁ মই ন, তেতিয়া মানে সম্ভৱ নাছিলে। আৰু তথাপিতো মানে মই ভাল পাওঁ যিহেতু কৰি আছোঁ তেনেকৈ, যিহেতু আমাৰ এছাইনমেণ্ট থাকে, প্ৰেক্টিকেল থাকে, তাৰপিছতে ছেমিনাৰ প্ৰেজেণ্টেশ্যন থাকে, থেজিচ পেপাৰ থাকে, ৰিচাৰ্চ পেপাৰ থাকে, তেনেকৈ বহুতখিনি পেপাৰে থাকে, বহুতখিনি কাম কৰিব লগা থাকে। তাৰ মাজতে মানে মই এইখিনি চলাই নিছিলোঁ আৰু তেনেকৈ কৰি পেলাই বহুতখিনি মানুহকে এনেকৈ কাপোৰ তেনেকৈ দিলোঁ। তাৰপিছতে ভাবিলোঁ যেতিয়া মানে বহুতখিনি মোৰ এক্সপিৰিয়েঞ্চটো হৈ গ'ল, মানে কাপোৰ কৰি কৰি মানে একদম আমনিও লাগে আৰু, তেতিয়া মানুহখিনিয়ে ক'লে যে ইউটিউবত ভিডিঅ' দি পেলাই কৈ দিয়া যে কেনেকৈ বস্তুখিনি বনায়, যে কেনেকৈ কাপোৰত কৰে সকলোবোৰ ভিডিঅ' দি দিয়া, তেতিয়া মানে তোমাৰো অকণ কষ্টটো কমিব, মানুহবোৰে নিজে বনাব পাৰিব আৰু মানুহে তোমাৰ পৰা বস্তু ল'ব পাৰিব আৰু তোমাৰ পৰা কিবা এটা মানে মানুহে শিকিব পাৰিব। ভাবিলোঁ হয় তেনেকৈ কৰা যাওক, গতিকে যিমান যিখিনি কাপোৰ মই বনাই পেলাই বিক্ৰী কৰিছিলোঁ, সেইখিনি কাপোৰৰ পইচা দি মই নিজৰ এতিয়া ফাৰ্ষ্ট ইনকামেৰে মানে নিজে বস্তু লৈছোঁ দেই। এতিয়া মানে নিজে ফোন এটা ল'লোঁ আৰু এই ফোনৰ পৰাই মই প্ৰথম ভিডিঅ'টো বনালোঁ যে কেনেকৈ কাপোৰত স্ক্ৰীণ পেইণ্টিং কৰে। আৰু এই ভিডিঅ'টো দিয়াৰ পৰা মানুহে ইমানেই মোৰ অৰ্ডাৰ আহিলে, যে কাপোৰৰো অৰ্ডাৰ আহিলে, স্ক্ৰীণ পেইণ্টিঙৰ কিটৰ অৰ্ডাৰ আহিলে, যে মই নিজে বিজনেছটো চম্ভালিব নোৱাৰা হ'লোঁ আৰু ভবা নাছিলোঁ যে ইমানখিনি বিজনেছটো মানে ডাঙৰ হ'ব বুলি। আৰু প্ৰথমতে নিজে বাৰু কৰি আছিলোঁ, সৰু সুৰাকৈ কৰি আছিলোঁ, কিন্তু এজনী ছোৱালীৰ কাৰণে এজনী মানে ইমানখিনি কৰিব পৰাটো মানে সম্ভৱ নহয়, কিছুমানে কৰিব পাৰে কিন্তু মোৰ কাৰণে সম্ভৱ নাছিলে, যিহেতু মই নিজে পঢ়িও আছিলোঁ আৰু কলেজতো, তাৰপাছত কলেজতো কৰিলোঁ, মানে কলেজত গৈ পেলাই ক্লাছ কৰা, ষ্টুডেণ্টক ক্লাছ কৰা, আকৌ তেওঁ ঘৰত আহি পেলাই তেওঁলোকৰ কাৰণে নোটছ প্ৰিপেয়াৰ কৰা, কাইলৈ কেনেকৈ পঢ়াম সেইবোৰ সকলোবোৰ প্ৰেক্টিছ কৰা, এনেকৈ কৰি কৰাৰ পাছত মানে বিজনেছটো চলাই নিয়াত অকণমান অসুবিধা হৈছিলে। সেইটো কাৰণে মই দুজনমানক মোৰ লগতে মই ইনক্লুড কৰি ল'লোঁ বিজনেছটো, আৰু তেওঁলোকেই বৰ্তমানলৈকে বাৰু চলাই আছে, তেওঁলোকে গোটেই বিজনেছটো চলাই আছে, কভাৰ কৰি আছে, কিন্তু মই এতিয়া একোৱে কৰা নাই, অকল মই এতিয়া কাপোৰহে ঘৰলৈ গ'লে কাপোৰহে কৰি পেলাই দিওঁ তেনেকুৱা, কিন্তু গোটেইখিনি বিজনেছ বস্তু দিয়া সকলোবোৰ মেইনটেইন কৰা তেওঁলোকেই কৰি আছে।
আৰু এইখিনি কথা একচুৱেলি মই আপোনালোকে মোক সুধি থকাৰ কাৰণেহে কেনেকৈ বিজনেছটো ইমান ডাঙৰ হ'ল আমাকো অকণমান আইডিয়া দিয়া সেনেকৈ সুধি থকাৰ কাৰণেহে মই কৈছোঁ দেই। কিন্তু মোৰ ইয়াত কোনো ধৰণৰ ইণ্টেনশ্যন নাই যে মই মানুহক মোৰ বিষয়ে ক'ব লাগে, আপোনালোকে সুধি থকাৰ কাৰণেহে মানে মোৰ বিষয়ে অকণমান কৈ দিলোঁ। আৰু তাৰপাছতে আপোনালোকে এটা খুব সুধি থকা এটা কুৱেশ্যন, কেনেকৈ তুমি কাষ্টমাৰবোৰ পোৱা? একচুৱেলি এইটো কুৱেশ্যন এনচাৰ মই পাৰফেক্টলি দিব নোৱাৰিম যিহেতু মই নিজে নাজানো মোৰ কাষ্টমাৰ কিয় ইমান বেছি। মই ক'ব নাজানো যে মোৰ কাষ্টমাৰ বহুত বেছি, কিন্তু যিমানখিনিয়ে কাষ্টমাৰ আছে মোৰ যথেষ্ট। আৰু মানুহে বহুত সুধি থাকে যে ক'ত তুমি পোৱা বা কাপোৰৰ এনেকৈ কিবা মাৰ্কেট আছে নেকি তুমি দিয়া? তেনেকৈ মোৰ কোনো ধৰণৰ মাৰ্কেট নাই, মই অকল ইউটিউবৰ দ্বাৰাই মানে কাষ্টমাৰবোৰ পাওঁ। ইউটিউবতে মই ভিডিঅ' আপলোড কৰোঁ আৰু তেওঁলোকে তাৰ পৰাই মোৰ নাম্বাৰটো লৈ পেলাই মেছেজ কৰে, তেনেকৈ কৰি পেলাই মই সকলোবোৰ চলাই আছোঁ। মোৰ তেনেকৈ কোনো ধৰণৰ মাৰ্কেট নাই। যদি আপোনালোকে বিচাৰে মই এটাই ছাজেষ্ট কৰিম যে আপোনালোকেও ছ'চিয়েল মিডিয়া অকণমান ইউজ কৰক, ইউটিউবত ভিডিঅ' দিয়ক, ফেচবুকত দিয়ক, তেনেকৈ কৰিলে আপোনালোকৰো কাষ্টমাৰ অট'মেটিকলি আহিব। তাৰপিছতে আৰু এটা কুৱেশ্যন, কালাৰ ৰিডিউচাৰ মিক্স কৰে নেকি? এইটো এটা খুব ডাঙৰ কুৱেশ্যন, বহুত ইউটিউবাৰে দি আছে যে কালাৰত মানে ৰিডিউচাৰ মিক্স কৰি পেলাই বনায়। কিন্তু মই এইটো কথা ক'বলৈ যাওঁ, মোৰ এক্সপিৰিয়েঞ্চ ফালৰ পৰা ক'বলৈ গৈছোঁ, যিহেতু মই এইটো স্ক্ৰীন পেইণ্টিঙৰ ছাবজেক্টটোত, যিহেতু মোৰ ছাবজেক্টেই আছিলে, এইটো হোম ছায়েন্সৰ এটা ভাগেই আছিলে, গতিকে ইয়াত মানে মই থিয়ৰী প্ৰেক্টিকেল সকলোবোৰ পঢ়িছোঁ। গতিকে মই ইয়াতে জনাওঁ যে স্ক্ৰীন পেইণ্টিঙৰ ক্ষেত্ৰত কালাৰত কোনো ধৰণৰ ৰিডিউচাৰ মিক্স নকৰে। যিহেতু আপোনালোকে ভাবক এটা কথা, যোনটো ৰিডিউচাৰ অইলে আমাৰ স্কিনখন আমি কালাৰটো ৰিডিউচ কৰিবৰ কাৰণে, চফা কৰিবৰ কাৰণে ব্যৱহাৰ কৰোঁ, সেইটো যদি আমি কালাৰত মিক্স কৰোঁ তেতিয়া আপোনালোকৰ কাপোৰৰ পৰা কালাৰটো পাছত যাব নাই, উঠি যাব নাই, সেইটো আপোনালোকে অকণমান ভাবি চাব। গতিকে আপোনালোকে যদিও বহুতে ভিডিঅ'ত দিয়ে, আপোনালোকে স্ক্ৰীণ মানে মই ভাবোঁ যে কালাৰত ৰিডিউচাৰ মিক্স নকৰিব, আৰু মই নিজেও মিক্স নকৰোঁ। আৰু দুটা কালাৰ আৰু স্ক্ৰীণ পেইণ্টিঙৰ দুটা কালাৰ যিহেতু থাকে দেই, গ্ল'ছ বুলি এটা থাকে, মেট বুলি এটা থাকে, যদি আপোনালোকক মেট কালাৰটো ইউজ কৰে তেতিয়া আপোনালোকে এটা অইল ইউজ কৰিব পাৰে কালাৰ প্লাছ বুলি, কিন্তু এইটো ৰিডিউচাৰটো নহয়। কালাৰ প্লাছ বুলি এটা অইল আছে, এইটো বৰ্তমান মোৰ হাতত নাই, যদি মই ঘৰলৈ যাওঁতে যদি মই পাৰোঁ তেতিয়া আপোনালোকক মই দেখুৱাই দিম অইলটো, এতিয়ালৈকে আপোনালোকে ল'ব পাৰিব। এই অইলটো আপোনালোকে মিক্স কৰিব পাৰে, কিন্তু গ্ল'জ কালাৰ যদি আপোনালোকে ইউজ কৰে তেতিয়া আপোনালোকে কোনো ধৰণৰ অইল মিক্স কৰিব নালাগে। আৰু আপোনালোকক মই দেখুৱাই থাকোঁ যে কোনো ধৰণৰ কালাৰত মই মানে অইল ইউজ নকৰোঁ, ডাইৰেক্ট কালাৰটো উলিয়াওঁ আৰু ডাইৰেক্ট মই কাপোৰত কৰোঁ, কোনো ধৰণৰ আজিলৈকে মই ইউজ কৰি পোৱা নাই। তেনেকৈ কালাৰ দি মোৰ 10 যোৰ 12 যোৰ 15 যোৰলৈকে মোৰ কাপোৰ ওলায়, তেনেকুৱা একো কালাৰ কি অইল মিক্স নকৰাকৈ। গতিকে আপোনালোকক মই ছাজেষ্ট কৰিম কোনো ধৰণৰ অইল মানে কালাৰত মিক্স নকৰিব, আৰু যদিহে মিক্স কৰে আপোনালোকৰ স্কিনখনো কেতিয়াবা ডেমেজ হোৱাৰ চান্স থাকে। ইমানখিনি কুৱেশ্যনৰ এনচাৰে মই আপোনালোকক আজি দিব পাৰিলোঁ, যিহেতু ভিডিঅ'টি বহুতখিনি বেছি দীঘল হৈ গ'ল, গতিকে বহুতখিনি কুৱেশ্যনে থাকি গ'ল এনচাৰ দিব লগা, আৰু বাকীখিনি কুৱেশ্যনৰ এনচাৰ মই আপোনালোকক নিশ্চয় নেক্সট ভিডিঅ' বনাই পেলাই মই দিম, ঘৰত গৈ পেলাই দিম আপোনালোকক। আৰু ইয়াতে মই এটা কথা কওঁ, যিহেতু মই ঘৰলৈ গৈ আছোঁ এই 2 এদিনতে, কাইলৈ পৰহিলৈ গৈ আছোঁ, গতিকে আপোনালোকে এতিয়াৰ পৰা আকৌ স্ক্ৰীণ পেইণ্টিঙৰ কাপোৰ অৰ্ডাৰ কৰিব পাৰিব মোৰ পৰা। মই 26 মানলৈকে মেবি ঘৰত থাকিম, গতিকে 25 মানলৈকে আপোনালোকে কাপোৰ পূজাৰ মাজতো কাপোৰ আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। হ'লচেল প্ৰাইচটো আপোনালোকক মই জনাই দিয়া আছে, হ'লচেল প্ৰাইচ হওক, এযোৰ দুযোৰকৈ হওক, তেনেকৈ আপোনালোকে কাপোৰ ল'ব পাৰিব। তাৰপিছত একেবাৰে মাঘৰ বিহুতহে আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব, যিহেতু মই 26-27 মানত মই ইয়ালৈ আকৌ নগাঁৱলৈ ৰিটাৰ্ণ হ'ম, গতিকে তাৰপিছত কোনো ধৰণৰ কাপোৰ দিয়া নহ'ব। আৰু ইয়াতে ভিডিঅ'টি আজি সমাপ্ত কৰিম বুলি ভাবিছোঁ, সকলোকে ধন্যবাদ জনাইছোঁ ভিডিঅ'টি একেলগে চাই থকাৰ কাৰণে, আৰু ভিডিঅ'টি ইয়াতে সমাপ্ত কৰিছোঁ, ধন্যবাদ।